মোৰ নাম আনোৱাৰ হুছেইন। মই বৰপেটা অসমৰ পৰা কলকাতালৈ আহিছোঁ হেয়াৰ ট্ৰান্সপ্লাণ্ট কৰিবলৈ। বহুত দিন ধৰি যাবত মানে মই এই হেয়াৰ ট্ৰান্সপ্লাণ্টৰ কথা ভাবি আছোঁ। হেয়াৰ ফল 2016 পৰা মোৰ ষ্টাৰ্ট হৈছে, আজি 2024। যিয়ে নহওক ফাইনেলি ষ্টেপটো ল'লোঁ আৰু কলকাতালৈ আহিলোঁ আৰু ট্ৰান্সপ্লাণ্ট কৰিলোঁ। 4900 গ্ৰাফ্ট প্ৰয়োজন হৈছিলে আৰু মই বহুতকেইটা হেৰিত ভিজিট কৰিছিলোঁ, কিন্তু ইমান ভাল পোৱা নাছিলোঁ আগতে। ক্লিনিক ৰিজাল্ট বহুত ডিপেণ্ড কৰে, কিন্তু ইয়াৰে ৰিজাল্টকেইটা বহুত ভাল লাগিছে, যাৰ কাৰণে মই অসমৰ পৰা ইয়াতে আহিবলৈ বাধ্য হৈছোঁ। থেংক ইউ নিউৰোড হেয়াৰ ক্লিনিক।